আজি আমি এই অনুষ্ঠানটো পাতিছিলোঁ, আমি বিভিন্ন ডাক সেৱা যিবিলাক আমি আগবঢ়াই আছোঁ সেইখিনি এটা আমাৰ ৰাইজক অৱগত কৰিবৰ কাৰণে এই সভাখন পতা হৈছে। বিশেষকৈ আপোনালোকে আমাৰ যিবিলাক ছেভিংছ একাউণ্ট আছে তাত আপোনালোকে জমা উইড্ৰ কৰাৰ লগতে ফিক্সড ডিপ'জিট আছে, আমাৰ আপোনালোকৰ ছোৱালীৰ কাৰণে সুকন্যা একাউণ্ট আছে, তাৰোপৰি আমাৰ মহিলাসকলৰ কাৰণে বিশেষকৈ আজি দুবছৰৰ পৰা এটা একাউণ্ট খোলা হৈছে, মহিলা সন্মান ছেভিংছ চাৰ্টিফিকেট। ইয়াত আপোনালোকে 2 লাখ টকা পৰ্যন্ত ৰাখিব পাৰিব আৰু আপোনালোকে নৰ্মেল ফিক্সড ডিপ'জিটতকৈ বেছি ইণ্টাৰেষ্ট পাবলৈ সক্ষম হ'ব। তাৰোপৰি আমাৰ ডাকঘৰতে আধাৰৰ সুবিধা আছে, আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালী বা আপোনালোকৰ আধাৰ কাৰেকশ্যন আছে যদি কাৰোবাৰ, আপোনালোকে আধাৰৰ সুবিধা ল'ব পাৰে ডাকঘৰত। ইয়াৰোপৰি পাছপৰ্টৰ সুবিধা আমাৰ শিৱসাগৰ ডাক সংমণ্ডলৰ যোৰহাট আৰু গোলাঘাট ডাকঘৰত এতিয়া উপলব্ধ হৈ আছে, আপোনালোকে পাছপৰ্টৰ সুবিধাও ল'ব পাৰিব। ইয়াৰ লগতে আমাৰ আপুনি বিভিন্ন ইঞ্চুৰেঞ্চ যেনে PLI RPLI এইখিনি যিসকল আপোনালোকে চাকৰি নকৰে বা গাঁৱৰ দুখীয়া মানুহ তেওঁলোকৰ কাৰণে RPLI সুবিধা আছে, সেইখিনিও ল'ব পাৰিব। আৰু PLIখিনি বিশেষকৈ গ্ৰেজুৱেট আৰু চাকৰিয়ালসকলৰ কাৰণে আছে, সেইখিনি সুবিধাও আপোনালোকে শিৱসাগৰ ডাকঘৰ বা শিৱসাগৰ জিলাৰ অন্তৰ্গত বিভিন্ন লোক ডাকঘৰ বা শাখা ডাকঘৰতো আপোনালোকে এই সুবিধাখিনি ল'ব পাৰিব। গতিকে আহক, আপোনালোকে কিবা প্ৰব্লেম পালে আমাক জনাব। আৰু লগতে আমাৰ ইণ্টাৰনেট বেংকিং, ATM, চেক সকলো ফেচিলিটি আছে, সেই গোটেইখিনি ফেচিলিটি আপোনালোকে আহিলে পাব। আৰু আহক সোনকালে আমাৰ ডাকঘৰলৈ আৰু বিভিন্ন আঁচনিৰ আপুনি লাভসমূহ উঠাওক। হৈ মই সকলোকে বিনম্ৰ প্ৰণাম জনাই আজ আমাৰ শিৱসাগৰত মুখ্য ডাকঘৰত লগত এক ডাক চৌপাল অনুষ্ঠান আজ হৈব লাগিছে। তো ইয়াত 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 মই ডাক ডাক বিভাগৰ বিভিন্ন আঁচনি আজ কহিবাৰ বুলি আহিছোঁ। হ্যাঁ, ছেভিংছ বেংক একাউণ্ট, RD একাউণ্ট, MIS, TD, SSA, এসে বেলেগ যে আঁচনি ডাকঘৰত লগত যে আছে, এই সকলৰ সুবিধা আপোনালোক গ্ৰহণ কিভাবে গ্ৰহণ কৰিবৰ পাৰোঁ, কেনেকৈ আপোনালোক ইয়াৰ সুবিধা গ্ৰহণ কৰিব পাৰিব, তাৰ লগত আজ আজ আমাৰ এই অনুষ্ঠান ডাক চৌপাল হবার লাগিছে। তো মই সকলকে আহ্বান জানাই, হ্যাঁ আইয়ে অর ডাক চৌপাল যে হে ইয়াত আপলোক যে আঁচনিগুলো আছে তার সুবিধা কিভাবে গ্রহণ করবার পড়ে তা জানি লো। সেভিংস ব্যাঙ্ক অ্যাকাউন্ট, TD অর গ্রাম গ্রামের মানুষের লগত RPLI, শহরের মানুষের লগত PLI, চাকুরিজীবী, গ্রাজুয়েট, ডিপ্লোমা সার্টিফিকেট সকলত PLI সুবিধা গ্রহণ করিবার পারিব। সুরক্ষা সার্টিফিকেট, ন্যাশনাল সেভিংস সার্টিফিকেট, KVB অর ছোয়ালি লগত যে সুকন্যা সমৃদ্ধি অ্যাকাউন্ট, এ সকলের সুবিধা কেন কি গ্রহণ করিবার পর তার লগত এক ছোট মিটিং আজ শিবসাগর হয়েছে। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, যত মূল গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।